নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আচলতে এইটোৰ ভিতৰত টুৱেণ্টি ছিক্সৰ কুৱেশ্যন আলোচনা কৰিম ডি এছ এছ অ' গেট ফৰ এক্সামৰ কাৰণে স্বাস্থ্য বিভাগৰ ডি এছ এছ ডি এম ই আয়ুষ আৰু ডি এছ এছ এফ ডব্লিউ সকলো কাৰণে আৰু গেট গেট ফৰ এক্সাম অকল ডি এছ এছ অ' বুলি নহয় সকলো ধৰণৰ কম্পিটিটিভ একজামৰ কাৰণে ইম্পৰ্টেণ্ট হয় চ' ইয়াতে অসমীয়াটো আছে ইংলিছতো আছে চ' আপোনালোকে চাই ল'ব পাৰিব কুৱেশ্যন নম্বৰ ওৱানত আছে কিং কন্দ্ৰবেশ্বৰ ৱাজ এলাউড টু ছেটল ইন হুইচ প্লেচ আফটাৰ দ্য এইটিন ফিফটি চেভেন ৰিভল্ট ইয়াৰ শুদ্ধটো হৈছে গুৱাহাটী অসমীয়াটো আছে চ' অসমীয়াটো আপোনালোকে এবাৰ চাই লওক ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ পিছত ৰজা কন্দৱেশ্বৰক কোন ঠাইত বসতি স্থাপন কৰিবলৈ দিয়া হৈছিল উত্তৰটো হৈছে গুৱাহাটীত দিয়া হৈছিলে নেক্সট কুৱেশ্যনত গৈছোঁ কুৱেশ্যন নম্বৰ টু ইন হাউ মেনী পাৰ্টছ দ্য ব্ৰিটিছ ডিভাইডেড আছাম ফৰ দ্য প্ৰি প্ৰভিজন অফ এডমি এডমিনিষ্ট্ৰেশ্যন প্ৰশাসনৰ ব্যৱস্থাৰ বাবে ইংৰাজে অসমক কিমান অংশত ভাগ কৰিছিল দুটা ভাগত ভাগ কৰিছিলে এই উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ টু ক টু টু কুৱেশ্যন নম্বৰ থ্ৰীত আছে হু ৱাজ এন ডিউটি ইন লোৱাৰ আছাম আণ্ডাৰ ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যন ইন আছাম এই উত্তৰটো হৈছে ডেভিড স্কট অপশ্যন নাম্বাৰ বি টো হৈছে ইয়াৰ শুদ্ধতৰ অসমত ব্ৰিটিছ প্ৰশাসনৰ অধীনত নিম্ন অসমত কোনে কৰ্তব্যৰত আছিল তেওঁ হৈছে ডেভিড স্কট কুৱেশ্যন নম্বৰ ফ'ৰত আছে ফৰ হাউ মেনী ডেইজ ডিড কেপটেইন ৱেলছ ষ্টে ইন আছাম কেপ্তেইন ৱেলছ অসমত কিমান দিন থাকিল ইয়াৰ উত্তৰটো হৈছে ছেভেনটিন মন্থছ আছিলে অসমত কেপ্টেইন ৱেলছ আছিলে অসমত সোতৰ মাহ ঠিক আছে ইয়াৰ শু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি টো কুৱেশ্যন নম্বৰ ফাইভত আছে কনকলতা বৰুৱা ৱাজ কিল্ড হোৱাইল্ড হি ৱাজ ট্ৰাইিং টু হোজ দ্য ট্ৰি কালাৰ ইন হুইছ পুলিচ ষ্টেচন এয়া উত্তৰটো হৈছে গহপুৰ ছ' অসমীয়াটো দিয়া আছে আপোনালোকে এবাৰ চাই লওক কন্দকদতা বৰুৱাক পতাকাত তোলন কৰিবলৈ চেষ্টা কৰি থাকোঁতে হত্যা কৰা হৈছিল ক'ত হত্যা হত্যা কৰা হৈছিলে গহপুৰত হত্যা কৰা হৈছিলে আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ আপোনালোকে যদি আছামিছ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ বহুতেই চেনেলটো ভিডিঅ' চাই কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰে চ' ছাবস্ক্ৰাইব এটা কৰি দিব আপোনালোকে যদি চা যদি ভাল পায় তেতিয়াহে কৰিব কুৱেশ্যন নম্বৰ ছিক্সত আছে হু ৱাজ দ্য অনলি আছামিজ টু টেক পাৰ্ট ইন দ্য হিষ্টৰিক ৰাউণ্ড টেবুল কনফাৰেন্স এজ এ ৰিপ্ৰেজেণ্টেটিভ অফ ইণ্ডিয়া এৱৰ্টত হৈছে চন্দ্ৰধৰ বৰুৱা এইটো কুৱেশ্যন আছাম পুলিচ এছ আই একজামতো আহিছিলে যে ভাৰতৰ প্ৰতিনিধি হিচাপে ঐতিহাসিক ঘূৰণীয়া মেচ সন্মিলনত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়া কোন আছিল তেওঁ হৈছে চন্দ্ৰধৰ বৰুৱা কুৱেশ্যন নম্বৰ ছেভেনত আছে হু ৱাজ দ্য অনলি আছামিজ টু টেক পাৰ্ট ইন দ্য হিষ্টৰিক দণ্ডী মাৰ্চ ঐতিহাসিক দাণ্ডী মাৰ্চত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়া কোন আছিল ইয়াৰ উত্তৰটো হৈছে লীলাধৰ বৰুৱা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো কুৱেশ্যনো আহিছে আছাম পুলিচ এচা এক্সামত কুৱেশ্যন নম্বৰ এইটত আছে হুৱেন ডিড আছাম প্ৰদেশ কংগ্ৰেছ কমিটি ফৰ্ম অসম প্ৰদেশ কংগ্ৰেছ কমিটি কেতিয়া গঠন হৈছিলে ঊনৈছশ একৈছ চনত গঠিত হৈছিলে গঠন হৈছিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটি গঠন হৈছিলে নাইনটিন টুৱেণ্টি ওৱানত কুৱেশ্যন নম্বৰ নাইনত আছে হু লেট দ্য ফেমাছ এইট্টিন ফিফটি চেভেন ৰিভল্ট এগেইনষ্ট ব্ৰিটিছ ইন আছাম ইয়াৰ শুদ্ধ সত্ৰটো হৈছে অপশ্যন নাম্বাৰ চি টো মণিৰাম দেৱান এণ্ড পিয়লি বৰুৱা এতিয়া অসমীয়াত আছে ওঠৰশ সাতাৱন্ন চনত অসমত ব্ৰিটিছৰ বিৰুদ্ধে হোৱা বিখ্যাত বিদ্ৰোহৰ নেতৃত্ব কোনে কৰিছিল মণিৰাম দোন আৰু পিয়লি বৰুৱাই কৈছিলে কুৱেশ্যন নাম্বাৰ টেনত আছে হু লেট দ্য ফাৰ্ষ্ট ন নটেবল ৰিভল্ট এগেইনষ্ট ব্ৰিটিছ ইন আছাম অসমত ব্ৰিটিছৰ বিৰুদ্ধে মুষ্টিমেৱৰ লক্ষণীয় বিদ্ৰোহৰ নেতৃত্ব কোনে কৈছিল তেওঁ হৈছে গুমধৰ কোঁৱৰ ঠিক আছে অপশ্যন নাম্বাৰ চিটো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ ইলেভেনত আছে হু ৱাজ নৌনেজ বিক্ৰমাদিত্য অফ কামৰূপ কামৰূপৰ বিক্ৰমাদিত্য নামেৰে কোন পৰিচিত আছিল ইয়াৰ উত্তৰটো হৈছে নৰনাৰায়ণ কুৱেশ্যন নম্বৰ টুৱেলভ দ্য ফুলগুৰি আপৰাইজিং অব দ্য ফুলগুৰি এৰিয়া ইন দ্য নগাঁও ডিষ্ট্ৰিক্ট টু প্লেচ ইন দ্য ইয়েৰ নগাঁও জিলাৰ ফুলগুৰি অঞ্চলৰ ফুলগুৰি বিদ্ৰোহ বছৰটোত কোনটো চনত কোনটো বছৰত সংঘটিত হৈছিলে এইট্টিন ছিক্সটি ওৱানত হৈছিলে ওঠৰশ এষষ্ঠি চনত হৈছিলে ছ' অসমীয়াটো আছে ইংলিছতো আছে চ' আপোনালোকে চাই ল'ব পাৰিব সকলোৱে সুবিধাৰ কাৰণে মই অসমীয়া ইংলিছ দুইটাতে দিছোঁ কুৱেশ্যন নম্বৰ থাৰ্টিনত আছে হাউ মেনী ঘোষা আৰ দেয়াৰ ইন দ্য নামঘোষা চ' নামঘোষাত কিমানটা ঘোষা আছে নামঘোষাত আছে এহেজাৰটা ঘোষা আছে ওৱান থাউজেণ্ড ঘোষা আছে এইটো কুৱেশ্যনো আহিছিলে আছাম পুলিচ এছ আ এক্সামত কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আছে হুইজ ওৱান অফ দিছ স্বত্ৰাধিকাৰ স্বত্ৰাধিকাৰ প্লেড এন এচেঞ্চিয়েল ৰ'ল ইন ইণ্ডিয়াছ ফ্ৰীডম এণ্ড ছ'চিয়েল ৰিফৰ্ম মুভমেণ্ট ইয়াৰ উত্তৰটো হৈছে আউনীতি সত্ৰ ভাৰতৰ স্বাধীনতা আৰু সমাজ সংস্কাৰ আন্দোলনত ইয়াৰে কোনজন সত্ৰাধিকাৰীয়ে অপৰিহাৰ্য ভূমিকা পালন কৰিছিল আউনীটি সত্ৰাধিকাৰ ভূমিকা পালন কৰিছিলে অপশ্যন নাম্বাৰ কটো হৈছে শুদ্ধটো কুৱেশ্যন নম্বৰ ফিফটিনত আছে দ্য আহোম কিং শিৱসিংহ ডিক্লেয়াৰ্ড হিছ শ্বিফ কুইন এছ বাৰ ৰজা হু ৱাছ শ্বি ইয়াৰটোত হৈছে ফুলেশ্বৰী এতিয়া অসমীয়াত আছে অসমীয়াত চাই লওক এবাৰ আহোম ৰজা শিৱসিংহই তেওঁৰ প্ৰধান কোন ৰাণীক বৰ ৰজা ঘোষণা কৰিছিল ফুলেশ্বৰীক কৰিছিলে বৰ ৰজা ঘোষণা কুৱেশ্যন নম্বৰ ছিক্সটিন দ্য মামৰীয়া ৰেভুলেশ্যন ইজ ৰিলেটেড টু হুই শব্দা ফলয়িং এতিয়া অসমীয়াত দিয়া আছে মৰামৰীয়া বিদ্ৰোহৰ সৈতে তলত দিয়া কোনটোৰ সৈতে জড়িত আহোম আৰু মৰাণৰ মাজত সংঘা সংঘাটো ঠিক আছে ইয়াৰ উত্তৰটো হৈছে সেইটো ক নম্বৰ কুৱেশ্যন নম্বৰ ছেভেনটিনত আছে হুইচ অৱ দ্য পাৰ্চনেলিটি ৱাজ বেটাৰ ননেজ এন ইকনমিছ এণ্ড ছ'চিয়েল ৰিফৰ্মাৰ ডিউৰিং দ্য আহোম ৰুল আহোম শাসনকালত কোনজন ব্যক্তিত্ব অৰ্থনীতিবিদ আৰু সমাজ সংস্কাৰক হিচাপে বেছিকৈ পৰিচিত আছিল মোমাই তামুলী বৰবৰুৱা উত্তৰটো হৈছে মোমাইতামলী বৰবৰুৱা কুৱেশ্যন নম্বৰ এইটিনত আছে দ্য আহোম কিংডম অৰিজিনেটেড ইন হুইচ পিৰিয়ড অফ হিষ্ট্ৰী আহোম ৰাজ্যৰ উৎপত্তি ইতিহাসৰ কোনটো কালত হৈছিলে মধ্যযুগীয় কালত হৈছিলে যোনটো মিডিয়াভেল পিৰিয়ড বুলি কয় ঠিক আছে কুৱেশ্যন নাম্বাৰ নাইনটিন ডিউৰিং হুছ ৰিন কাছাৰী কিংডম ৱাজ এণ্টায়াৰলি কেপচাৰ্ড বাই আহোম ৰুদ্ৰসিংহ ইয়াৰ উত্তৰত হৈছে ৰুদ্ৰসিংহ কাৰ ৰাজত্ব কালত কছাৰী ৰাজ্য সম্পূৰ্ণৰূপে আহোমে দখল কৰিছিল ৰুদ্ৰসিংহই কৈছিলে ৰুদ্ৰসিংহৰ দিনত ৰাজত্বকালত কুৱেশ্যন নম্বৰ টুৱেণ্টিত আছে ইন সংস্কৃত ইনস্ক্ৰিপশ্যনছ দ্য নেম অফ নৰনাৰায়ণ ইজ মেনচন এজ সংস্কৃত শিলালিপিত নৰনাৰায়ণৰ নাম এনেদৰে উল্লেখ কৰা হৈছে কিদৰে উল্লেখ কৰা হৈছে মল্লদেৱ নামেৰে উল্লেখ কৰা হৈছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱানত আছে হু আজ দ্য ফাৰ্ষ্ট আহোম এম্পেয়াৰ টু এজিউম দ্য হিন্দু টাইটল স্বৰ্গ নাৰায়ণ স্বৰ্গ নৰনাৰায়ণ হিন্দু উপাধি স্বৰ্গ নৰনাৰায়ণ ধাৰণ কৰা প্ৰথম আহোম সম্ৰাট কোন আছিল ইয়াৰটোত হৈছে চুহুং মুং অপশ্যন নাম্বাৰ ঘটো হৈছে ইয়াৰ শুদ্ধটোৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টুত আছে গোহাঁই কমল আলী কনষ্ট্ৰাক্টেড বাই গোহাঁই কমল ফ্ৰম কোচ আছাম টু নৰ নাৰায়ণপুৰ ৱাজ বইল্ড ডিউৰিং দ্য ঋণ ইয়াৰটোতো হৈছে নৰনাৰায়ণ কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈ গোহাঁই কমলে নিৰ্মাণ কৰা গোহাঁই কমল আলি ৰাজত্ব কালত নিৰ্মাণ কৰা হৈছিল নৰনাৰায়ণ অপশ্যন নাম্বাৰ কটো হৈছে ইয়াৰ শুদ্ধতৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী আছে শদিয়া খোৱা গোহাঁই এজন আছিল শদিয়া শদিয়া খোৱা গোহাঁই কি আছিলে তেওঁ এজন সীমান্ত বিষয়া আছিলে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰত আছে ইয়াৰ এইট্টিন নাইনটি ফ'ৰ ইজ ৰিলেটেড টু ওঠৰশ চৌৰান্নব্বৈ চনটোৰ সৈতে জড়িত কোনটো জড়িত ইয়াতে দিয়া আছে পথৰুঘাটৰ ৰণ হৈছিলে পথৰুঘাট ৰিভল্ট হৈছিলে এইট্টিন নাইণ্টি ফ'ৰত কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত আছে দ্য আহোম মৈদাম ছাৰ আহোমসকলৰ মৈদাম হ'ল আহোম অভিযাত্র আৰু ৰজাসকলৰ সমাধি এটা ইংলিছত যদি চাই তেতিয়াহ'লে ইলাবৰিট বিউৰিয়েল টেংক অফ আহোম নবিলিটি এণ্ড কিংছ অপশ্যন নাম্বাৰ এটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্সত আছে দ্য আহোম মেৰিজ ইজ পপুলাৰলি নৌনেজ আহোম বিবাহক জনপ্ৰিয়ভাৱে এই নামেৰে জনাজাত কি বুলি জনা যায় চকলং নামেৰে জনা যায় অসমীয়াতো আছে এবাৰ চাই লওক আপোনালোকে আহোম বিবাহক জনপ্ৰিয়ভাৱে এই নামেৰে জনাজাত চকলং নামেৰে জনাজাত ছ' ধন্যবাদ আজিৰ ভিডিঅ'ত আমি ছাব্বিছটা কুৱেশ্যন আলোচনা কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে নিশ্চয় ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ